Sundarpur Guest House. Hobojok korise Himalaya New Face Wash. Ene koi obhimanbur eraldi puhi rakhat koi somporkotuk eta nam dibonu arin. Ekia bahut deri hoi gol jukan. Kiman deri? Uhabur lobolo eri diba neki deri huar karone? Kiman deri hol nukua kyo? এতিয়া লৈকে এই গহনা বিলাক দেখোন জিলিকি আছে। এডালৰ বয়স 20 বছৰ। তোমালৈ আনিছিলোঁ তোমাৰ সম্পত্তি। তোমাৰ প্ৰতিটো জন্মদিনৰ প্ৰতিটো উপহাৰ মই সযতনে সাঁচি ৰাখিছোঁ। সিহঁতেতো কোনোদিনে দেৰি হৈ গ'ল বুলি কোৱা নাই। দুর্গা নিজের সাঁটো যেন কোনোবাই আঁতৰাব পাৰে এইখিনি লোৱা। তোমাৰ সম্পত্তি ইমান দিনে মই সযতনে ৰাখি থৈছিলোঁ, এতিয়া এইখিনিৰ ওপৰত মোৰ কিবা অধিকাৰ আছে বুলি মই নাভাবোঁ। কিন্তু কোনো কিন্তু নাই লোৱা। কিন্তু সমাজে কথা শুনাবলৈ সুবিধা পাব। সমাজক জানো আমি ভয় কৰোঁ? চোৱা দুৰ্গা, জীৱনটোত বহুত দিন জীয়াই থাকিম বুলি আমি জানো এতিয়াই ডাঠি ক'ব পাৰোঁ, কিন্তু অন্ততঃ জীয়াই থকা দিনকেইটা অলপ হাঁহি মুখত লৈ জীয়াই থাকিব বিচাৰোঁ। তাৰ বাবে আমাৰ সম্বন্ধ হোৱাটো বাধ্যতামূলক নেকি? 20 বছৰ দুৰ্গা, 20 বছৰ, 20 বছৰে উজাগৰে কথাই মই তোমাক আকৌ পাইছোঁ। মই তোমাক আকৌ হেৰুৱাব নোখোজো দুৰ্গা। মই চিন্তা কৰি জনাম। মালিক, এই বিয়াটোত ফিক্স হৈছে আৰু? হলে তোক মই জনাম বাৰু। আরে শুনিয়া না মালিক, মই বস্তু একটা আনিছো। কি? বেচারে কাবার্তি আনিছো। কি আনছ? এ মানে সব দরা বিলাক বিয়ার পিছতে সব বেচারা বনি যায় না, তার কারণে যে বিয়ার আগত মে বেচার কাবার্তি খাই, ইসলিয়ে কয় তার একটা আনিছো মালা মার্কি। হ্যাঁ, বেচারা পার্টি না হয় ব্যাচেলার পার্টি। আর ওই বুড়ি মারে যে দেখিলে তোর কলিজাটো সিঙিয়ে নি কেরাহিত রিফাইন তেল দি ড্রাই ফ্রাই করি পার্টি খাবো, গম পাও না পাও? আরে এখন হয়তো গম না পাই না হয় কান্তলিয় সরত জেনে টেনে ম্যানেজ করি তপস্যা করি বিয়াখন করাও করাও বলে মান্তি করাইছো, হে ই বেটাই বেচেরা পার্টি খায়। হব দিয়ক, মই গই থাকো ঘরত, নেহে অকলে অকলে খাই দিম। হ্যাঁ কোন? মই রাতিপুয়া বাইরে বাইরে শুৱালকুছিলৈ যাম কাপড় অর্ডার দিবলে। হ্যাঁ, তই কথাটো কোমলত কই থবি। আপনি কাহে নকয়, ভয় করে? হব দিয়ক, মই কৈ দিম। এই বুঢ়া বয়সত মে বিয়াৰ কথা কব শৰম হিলাকে তো। তোৰ নাম নাজানো, তই আহ আকৌ এবাৰ মোৰ সন্মুখলৈ, মই তোৰ শৰম উলিয়াই আছো। আৰু কোৱা না, কি কম নো, এনে কিবা কিবি মৰম লগা কথা। আমেৰিকাৰ পৰা তোমালৈ কি নিম নো? মোৰ তো সব আছে, খালি মোৰ গামছাটো থৰা চাপ পুৰণা হোৱা হে। বেঙাটো আমেরিকাত গামোচা নেপায় নহয়? নপায় জানো, বাটত মিত্র খাব না, ফেরিয়ালা সেরিয়ালার পরা লৈ লবা। প্লেনত ফেরিয়ালা নুঠেও? কাহে না উঠে নাকি? আচ্ছা, এই তুমি কেতিয়া আহিবা? সোনকালে যাম কলিজা, তুমি খালি কলৈ আহিব লাগিব, মনত আছে নহয়? ও আছে আছে, বজার বিমান বন্দরত। গুড বয়। মই পুরা গুড বয় আছো। হব এতিয়া রাখা, বাই, সুইট ড্রিম। হ্যাঁ, সুই ড্রিম। এইটো আকো কি বস্তু আছে? ও মানে এঞ্জেলিনা মুখ আহি কিনে ইয়াত নে মুখ সুই দিব, বাহ কি মজা লাগিব।
ফজিরে ফজিরে কৰপৰা আহিলি তোৰ মামা সার্কাছ দেখাই আছিল নহ তাকে চাই আহিলু মজা কাহে কৰ হা এ ক্লাফাত মে পটকাই দিম শ্বশুৰ কে নাতি শালা বিহুৰি হাই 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 মাথা ফুটাই দিম দেখা নাপায় বাজারৰ মুনতা হাতত আছে পাগলৰ নিচিনা প্ৰশ্ন সুধিবা আহিছে কৰপৰা আহিলি হে শুনা মই যি ৰকমৰ খবৰ আনিছো তই একদম খুচিত পাগল হৈ যাবি কি খবৰ ৰে খবৰ দুটা আছে প্ৰথমতে কোন তো শুনিবি একটা কাম কৰ প্ৰথমৰটা প্ৰথম শুনা তাৰ পাছৰটা পাছত শুনা হা ঠিক আছে লেকিন প্ৰথমৰ তো কোন তো আছে এ ঘুষাত নাক ফাটাই দিম বিহৰি তুই হে জানিবি প্ৰথমতে কোনটা হা প্ৰথম খবৰ তো হল মই আমেৰিকাত যোৱা তো খাতাং হল এঞ্জেলিনা অহা সপ্তাহত মে ইয়াত মে আহিব তাৰ পিছত মে মুক লৈ যাব মলাই মার্কে ক তিসপুৰ হেই আমেৰিকা হয় নেকি ৰ ইটা কি দেখা পাইছা হ্যাঁ শাশুড়ি শুন না এই আরো সিকিন খবরটা হল তুই পাগলা হলি বিহারি মই না তই পাগল হবি কথাটো শুনিলে এই বাপে এটাতে বহি আছো খবর নাই মানে তহত ন বাপের পুতেক এই সব বাদ দিও জি রকমের খবর আনিছো শাশুড়া তিনচুকি আছে লেকার সাপ্রা জিলা তাক সব হিলি যাব তিনচুকিয়া পর ডাইক বিহা পালি কি ওই সামসা কি কবি সিধা সিধি কো আর ভাগ আমার টাইম গেলা নষ্ট নকরিবি আরে এক মাহর ভিতরত মে দুর্গা মডমার দেরি মালিকর বিয়া ওই রাতি পুই পুই মাল খাই আইছি ওই তুই ফেলে আসুন হ্যাঁ নাই খোৱা দেখোন তই সঁচাকে কৈছ আরে রাম কসম কৈছো তো মই তো এই দুদিন মে তাত মে আছিলু খাব পাই কিনে ও তো কি কথা কৈছ মু এক বিশ্বাসে হোৱা রে তই মানে মই নিজে গৈ খুটি আহো বা কি ফুটি কব দিছ মাক যাক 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 খালি যোৱাৰ সময়ত মে অলপ খানি তেল লগাই কিনে যাব কিয় মানে দুর্গা মানে আপনার পিঠিখন ফালিবা কানে পুরা রেডি হৈ আছে দুর্গা ম্যাডাম হ্যাঁ আপনি যে জেডি মালিকৰ ৰুমত মে জেডি মালিকৰ কাৰণে মাল তো ৰাখাইছিল ও সেইটো কথা ন ইমান দুৱাৰৈ কিয় ওচৰতে ঘৰ পিছতো যাব পাৰিম ন আব্বাস গেষ্ট ৰুমৰ পৰা আহি শুই থাকিলাহি যে কি উহু এ তাত মহে খাই ৰাতিপুৱা আঠাখন খুলি দিওঁ যে উঠাচোন আমি এফালে যাব লাগে আমি মানে কাৰ লগত যাবা আমি মানে তুমি আৰু মই ক'লৈ যাবা বাৰ্থডে এটা খাবলৈ যাব লাগে হ'ব তোমাৰ ওলাই হ'লে মোক জগাই দিবা বাৰ্থডে মানে কাৰ বাৰ্থডে মোৰ লগৰ এজনৰ না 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 বেড়ে তুমি তোমাৰ পুৰণা বয়ফ্ৰেণ্ডৰ বাৰ্থডে খাবলৈ যাবা মই আকৌ লগত লটকি কিয় যাম হে তুমি তাৰ লগত বাৰ্থডে খোৱা যি খোৱা খাই থকা বিন্দাস মোক ডিষ্টাৰ্ব কৰি নাথাকিব পুৰণা বয়ফ্ৰেণ্ড নহয় মই তাক আজিও ভাল পাওঁ কি ক'লা বেড়ে কি ক'লা তুমি তাৰ আজি বাৰ্থডে দিনাখনে যদি মই তাক হাল কৰি দিব নোৱাৰো মোৰ নাম সলাই দিবা আব্বাসকাৰী দেৱদাস কৰি দিবা ব'লা তাৰ নাম কোৱা কাৰ বাৰ্থডে তাৰ নাম কোৱা মোক আজি তোমাৰ বাৰ্থডে হেপী বাৰ্থডে আব্বাস আজি মোৰ বাৰ্থডে মনোজ আমি মানে কথা এটা ক'ব বিচাৰিছিলো নিসংকোচে ককাই হেৰা শুনিছানে অ' শুনা আহিছোঁ এখেতসকলে বোলে আমাক কথা এভাগ ক'ব বিচাৰিছে আব্বাচন ক'ত আঁতৰিহঁত অলপ ওলাই গৈছে মোকে কওকচোন মই কৈ দিম দিয়ক আজি আপোনালোক দুইটাক ইমান ঠগা লাগছি তুমি অকণ আঁতৰি আহাচোন এওঁলোকক ক'বলৈ দিয়া আকৌ হেৰি মই গৈ থাকো নেকি তুমিয়ে ক'বা মই অকলে ক'ব নোৱাৰো দেই আমি কথা এটা ক'ম বুলি ভাবিছো আগবাঢ়ক আই আমি মানে বহিম বুলি কথা এটা ভাবিছো হাও আপুনিচোন বহিয়ে আছে ইয়াত নহয় অ' বেলেগ এঠাইত বহু হে এওঁলোকক ক'বলৈ দিয়াচোন আই আগবাঢ়ক মানে আমি ইমান গৰমত অগ্নি সাক্ষী কৰি কিয় ক'ব লগা হ'ল নালগে দিয়ক আমি বুজি পাইছো নহয় নালগে দিয়ক
অলগত ধনম জধামুখনম কান্তলিয়েশ্বর থল থলকে পৰণম এওঁলোকে বিয়াত বহাৰ কথা কৈছে। কাৰ বিয়া এ? ও মেডাম হসা নহয় তেওঁলোকৰ এতিয়া ধেমালি কৰা বয়হে। কোন যে দিও মই সৰুপোনাৰ খুৰাক। সৰুপোনাটো কোনা আছে? এই গৰু সৰুপোনা তোৰ মালিক আছে। আচ্ছা জেদি মালিকৰ ঘৰত পতা নামটো সৰুপোনা আছে। বন্দাসৰ চিনি পাৱ? বন্দাসৰ টকা নাম আছে, মই দেখুৱাই দিছো ৰ। হা দেখাই দিয়ক। হওক দে, ইমান দিনে কৰি থকা কল্পনাবোৰ যে সফল হ'ল মনটো কিবা ভাল লাগি গৈছো। হয় দিয়ক, আইটেম বাকী কি খুৱাই ৰিচিপশ্যনত মে? বাপেৰৰ মূৰটো খুৱাব কুকু। নহয় বিয়া পাতিলেনো ক'তো নাখোৱাকৈ থাকিব পাৰি। ঐ খোৱাৰ বাহিৰে কিবা চিনি পাই তুই বিহাৰী? এইটো খাওঁ খাওঁকে মৰিবি কোনোবা দিনা। আমি চিন্তা কৰিব লাগে কেনেকৈ কামভাগ আগবঢ়াই নিব লাগে, ইয়াৰ মানে খকেই নুগুছে। শুন এইফালে, আমি এতিয়া দৰাঘৰীয়া হৈ কইনা ঘৰলৈ বিয়াৰ প্ৰস্তাৱটো লৈ যাব লাগিব। গিৰিয়েকক মদ খোৱাৰ কাৰণে মই কিমান পিটন খালো, আৰু আপুনিতো মেইন কালপিটা আছে। দৰা ঘৰীয়া হৈ কিনে কইনাৰ ওচৰত গ'লে কইনাই উল্টাই পিটি পিটি কিনে মৰা ঘৰীয়া কৰি পেলাব। ৰামজী কি কৃপা আছে, তই লগালি চাগে লগনি খুৰি চালা। আৰে কিয় বাট কৈছে, গোটেই গোটেই ধৰা পৰিছে তো গোটেই গোটেই। হা চাওঁ চলে আছোন। হাতে লুটে হাতে লুটে, তেনেহ'লে আমি বিয়াৰ কাপোৰগিলাকে উত্তৰ দিব যাওঁ। যদি মালিকে সেই তুমি কৰি পেলালে আজি ফজিৰে ফজিৰে শুৱাল কিছুমে কৈছে কাপোৰ অৰ্ডাৰ দিবৰ কাৰণে। বা দাদাই মোক লগ নধৰিলে যে? আপোনাক লগ ধৰিলে এই গেষ্ট হাউচ বে চকীদাৰী কণ কৰিব। নহয় চোৱা চিতা কৰা কথা কৈছো, চেপ চেপাই নাথাকিবি দেই। এতিয়া এটা চৰহে খাইছ, খং উঠিলে ভুকু লাঠি চব খাবি। এফালে শুন, এতিয়া তেখেত আহি পোৱাৰ আগতে আমি বিয়াৰ কাৰণে কি কি কাম কৰিব পাৰোঁ সেইটো ভাবো। খোৱা বোৱাৰ লিষ্টখনকে বনাই দিয়া পুলিচ পাব। তাৰ খালি খোৱা বোৱাৰ ধান্দা পাগল সৰু পোনা। এই তহঁতে কিহৰ লিষ্ট বনোৱা কথা কৈছো? বিয়াৰ। লেকিন আপুনি কোন আছে প্ৰভু কৃষ্ণ? মানে আমি মানে আমিয়ে কৰি থাকিব নে কথা ভাবো আগবঢ়াব? আই মই কৈছো শুন, যোৱা বিশ বছৰে আমি বহুত কষ্ট ভুগিলো বুজিছ, প্ৰতিটো ৰাতি প্ৰতিটো দিন আমি যে কেনেকৈ কটাইছিলো সেয়া হয়তো তহঁতে কল্পনাই কৰিব নোৱাৰিবি। তহঁতি আমাক যিমানখিনি বুজি পালি, সিমানখিনি কথা যদি আমাৰ ঘৰৰ মানুহে বুজি পালেহেঁতেন আমি ইমান কষ্ট নাপালোহেঁতেন। তহঁত আৰু কোমলৰ বলিয়ালিবোৰ দেখি প্ৰথমতে মোৰ খং উঠিছিলে, কিন্তু তহঁতৰ এই বলিয়ালিবোৰে আজি এটা বৰ ডাঙৰ কাম কৰি দিলেও। তহঁতক কি বুলি ধন্যবাদ জনাম মই ভাবিয়ে পোৱা নাই। তেনেকেনো কিয় কৈছে আই, বাটৰ পৰা বুটলি আনি আপুনিয়ে জানো আশ্ৰয় দিয়া নাছিল। মাক দেউতাকৰ স্থানত যিজনক ৰখা হয় সেইজনৰ পৰা ধন্যবাদ ল'লে আমাক পাপে চুব। আমি যিখিনি কৰছো মেডাম সেইখিনি আমাৰ দায়িত্ব আছিল। আইগৰাকীয়ে যে ক'ৰবাত বহাৰ কথা কৈছিল, এওঁ অগ্নি সাক্ষী কৰি একেলগে বহাৰ কথা কৈছে। সঁচানে? অ' বলে বলে কৃষ্ণ। ৰবচোন মেডাম, এইখিনি কথাকে ইমান গৰমত অগ্নিক সাক্ষী কৰি কিয় ক'ব লগা হ'ল? নালগে দিয়ক, আমি বুজি পাইছো নহয়। অ' নালগে দিয়ক, অলগত ধনম জধামুখনম কান্তলিয়েশ্বৰ থল থলকে পৰণম এওঁলোকে বিয়াত বহাৰ কথা কৈছে। কাৰ বিয়া এ? ও মেডাম সঁচা? নহয় তেওঁলোকৰ এতিয়া ধেমালি কৰা বয়হে। মই গৈ থাকোঁ দিয়া, দুটামান কাম আছে মোৰ। একো নোখোৱাকৈ ওলাই যাব নাপায় বুলি জানিব লাগে আৰু। কোটা মই চাহ খালোতো। ভাতখিনি বা কাৰ বাবে ৰান্ধিলো? অঁ তেনেহ'লেতো উপায় নাই, পাকঘৰলৈ আহিলে বাঢ়ি দিব পাৰোঁ। বাহ কৃষ্ণ, দেখিছা জীৱৰো যে ভাগ আৰু। ৰবচোন প্ৰভু, আপুনি মানে গেষ্ট আছে? নহয় অ, মই মালিকৰ খুৰা। অ আচ্ছা, আপুনি জেদি মালিকৰ মানে খুৰা আছে? কোন যে দিও, মই সৰুপোনাৰ খুৰা। সৰুপোনাটো কোনা আছে? এই গৰু সৰুপোনা তোৰ মালিক আছে। আচ্ছা জেদি মালিকৰ ঘৰত পতা নামটো সৰুপোনা আছে? বন্দাসৰ চিনি পাৱ? বন্দাসৰ টকা নাম আছে, মই দেখুৱাই দিছো ৰ। হা দেখাই দিয়ক।
পুরা বুঝি পাই কইছো আপনি পুরা মানটো একদম সাংঘাতিকা আছে এনে আপনার ঘরটো কোড়া আছে মোর ঘর বাদ দে মোর ঘর কোতক মোর ঘর দুদিন পিছত মে আমেরিকাতে হব এতিয়া খালি বিহারত মে আছে এ বিহারর কোত সপরা জিলা সপরা জিলা সেইখন কোত আছে বিহারত মে আছে আচ্ছা বিহারর কোত আছে মোর মাথা মে আছে হেৰি ভাত খাই লগে লগে ওলাই গলে হজম নহয় বোলে হয় নেকি তেনেহ'লে অলপ বহিছো দিয়া আৰু দ্বিতীয় দিনা যাতে সেইবিধ খোৱা কথাটো আৰু নুশুনো দেই ইমান সোনকালে এৰিব নোৱাৰিম নহয় কিবা এটা কৈ আছো মই নাই মানে তাকে মই সংকল্প এটা লৈ আছিলো মনে মনে এৰি দিয়া ঠিকে আছে এনেই মানে গৰমটো অকণমান বেছি যে আজি গতিকে ৰ'দত বেছিকে ঘূৰি নুফুৰিলে মানে ৰাতিলে গাছাবোৰ অলপ কমকে বেয়া লাগিলহেঁতেন আৰু মই গাড়ী লৈ যাম শুৱালকুছি লৈ যাম মোৰ বন্ধু এজন তাতে থাকে কিবা জৰুৰী কাম ওলাল তাত বেচেৰা তাক 20 বছৰমান আগতে কাপোৰ 7 যোৰৰ অৰ্ডাৰ দিছিলোঁ আজিলৈকে এযোৰো কাপোৰ অনা নহ'ল কিন্তু অহা যোৱাবিলাকহে চলি থাকিল এনেকৈ সি মোৰ ঘনিষ্ঠ বন্ধু হৈ পৰিল এতিয়া ভাবিছো আকৌ এবাৰ অৰ্ডাৰ দি দিওঁ নেকি আজিতো ৰাতি অহা নহয় চাগে নাই ক'ত আজি সি মোক আহিবলৈ দিব তাকে 20 বছৰৰ আগৰ পুৰণা বন্ধুক লগ পাব আজি ৰাতিলে যাতে আকৌ সেই বিধৰ পাৰ্টি নহয় আৰু নাই নহয় অকণমান লাউড হৈ গ'ল নাই নাই সেইবিলাক একো নহয় ইমান এটা ভাল খবৰ লৈ যাম ফুল এটা লৈ নগ'লে সি মোক সুধাই এৰিব হেৰি এটা বস্তু লাগিছিলে মুই ভি বুঢ়িয়া তুই ভি বুঢ়িয়া সাদি কুড়ি লম মুই তোক সা বুঢ়িয়া মুই ভি বুঢ়িয়া তুই ভি বুঢ়িয়া আচ্ছা সরি এ বুদ্ধা তো কোন আছবে ও ইটা কোমলর খুরা মস্ত তিক্ত ডাক্তার তুই তারা কামুর কামুর ও মস্ত কামুর আছে কোন কামুর এ বুড়া একটা কথা কইছি ও এই তোর ঘর তো কোত বলি কইছিলি আমেরিকাত আমেরিকাত কিয়গর চিনি পাও আরে সস কইছো তো আমেরিকার যে রানী অ্যাঞ্জেলিনা রাতি রাতি মে মুখ খড়া ফোন করে তো মালা মারকে ও আচ্ছা আমেরিকার যে ভদাই সুকর হে ধনিরামর যে এক অ্যাঞ্জেলিনা গরই মারির কাছে যে সময় যায় ও এক গরমের কাহার যে সময় যায় ভদাই সুকর অ্যাঞ্জেলিনা হয় আপনি কি রকম চিনি পায় আপনাক বি ফোন করে নেকি কেনেকৈ চিনি পাওঁ মই দেখাই দি আছো ৰ অভদ্ৰ আমেৰিকাত ভদাই চুক আছে পালি কিংকা পিচি লেবেল ফাটাইছিলি নহয় ভাৰ্যা গামোচাখন জাপি হ'লনে হেৰি অকল গামোচাখন দিলে ভাল হ'ব জানো তুমিও যে আৰু পলিথিন ভাগ ভালকৈ নোচোৱা কিয় তাতে চাৰ্ট এভাগো পাবা মই মনে কৰা নাছিলো এ হাতৰ টিপতে থকা বস্তুভাগো যদি আপুনি মনিব পৰা নাই তেতিয়াহ'লে আপোনাৰ তাত থকা চকুযোৰা আপুনি বেলেগক দান কৰি নিদিয়েনো কিয় আই আপুনি বৰ ঠাট্টা কৰি থাকে মুখে কৃষ্ণ ইমান ঠাট্টা কৰিব নাপৈ প্ৰভু অপৰাধ বিনাশ নাই কিবা কৰি দায় দোষবোৰ মৰিখন কৰক হ'ব তেল মাৰিব নালাগে বলুগীথান বিদায় দাওঁ বহুদিনৰ মূৰত তেখেতসকলে প্ৰেমালাভ কৰিবলৈ সুবিধা অকণ পাইছে আইগৰাকীয়েনো তেখেতক কিয় খেদ খেদকৈ আছে হয়নে তেনেহ'লে কি কৰিম অপেক্ষা কৰক খন্তেক প্ৰেমালাভবোৰ পকিবলৈ দিয়ক বুজি পাছো দ মধৌ মধৌ প্ৰেমালাপং নিচাও নিচাও চুলাই আপং জেদি দুৰ্গা মনং মিলি লং বাহ বাহ কি শ্লোক মাতি লং তাতকৈ ভাল আছিল লাঠি এডাল আনি মোৰ মূৰটো ফালি লং তাকেনো অতদিনে মুখ ফালি কোৱা নাছিলে কেলি
চৰচিনি পাওঁ হা হ'ব দিয়ক আজি আপুনি এনেও চৰ মাৰিব নোৱাৰে ৩৫০০০০ খোৱা বোৱাখিনিত মে কিমান হিচাপ ধৰিছে ১,০০,০০০ ভিতৰত কৰিব লাগিব মানুহক বেছি খুৱাই লাভ নাই ফিৰ ভি ১,০০,০০০টো অলপ বেছি কম হৈছে নেকি উহ ৰাম খকুৱাটো এবাৰ বিয়াত যদি তোক খুৱাই খুৱাই মাৰি পেলাব নোৱাৰ তেতিয়া মোৰ নামো সৰুপোনা সৰুপোনা নহয় সৰুপোনাটো কাৰ নাম আছে বাপেৰৰ নাম আছে সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে হিমালয়া নিম ফেচ ৱাশ্ব।